ব্যৱহাৰ পৰা চান্দা তুলি হাৰাশাস্তি নকৰিব। পূজাত চান্দা নুতুলিবলৈ মুখ্যমন্ত্ৰীৰ অনুৰোধ। চান্দা তোলাৰ বিৰোধিতা কৰি অহা ৰাজ্য চৰকাৰে বিহুৰ সময়ৰ দৰে দুৰ্গা পূজাৰ সময়তো চান্দা তোলা কাৰ্যৰ পৰা বিৰত থকাৰ অনুৰোধ জনাইছে। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুক পোষ্ট যোগে এই অনুৰোধ কৰে। মুখ্যমন্ত্ৰী শৰ্মাই উল্লেখ কৰে যে এই পূজাৰ বতৰত সকলোকে চান্দা অপসংস্কৃতি সম্পূৰ্ণ পৰিহাৰ কৰিবৰ বাবে বিনম্ৰ অনুৰোধ জনালো। পূজাৰ চান্দাৰ নামত টকা সংগ্ৰহ কৰি ব্যৱসায়িক হাৰাশাস্তি কৰাটো সমাজ হিতকৰ কাৰ্য নহয়। সকলোৰে সহযোগিতাৰে এই অপসংস্কৃতিৰ পৰা চিৰদিনৰ বাবে মুক্তি লাভৰ সংকল্প গ্ৰহণ কৰোৱা হওক। উল্লেখ্য, বিহুৰ সময়ত চৰকাৰে চান্দা নুতুলাৰ বাবে আহ্বান জনাই 10 বছৰ পুৰণি বিহু কমিটিক চৰকাৰৰ ফালৰ পৰা অনুদান দিয়া হৈছিল।